ঠিক সেইখিনি সময়ত তাৰ লগত আমি পাৰ কৰিছিলোঁ সময় আৰু সময় পাৰ কৰিছিলোঁ মোৰ কাৰণে যথেষ্ট মাৰো খাইছিলে বেচাৰা মানে এতিয়া বাকী ৰাইজৰ সঁহাৰি কি ধৰণে পাওঁ সেইটো কালিৰ পৰা লাহে লাহে গম পাম আৰু সাধাৰণতে প্ৰিমিয়াৰ চাই প্ৰিমিয়াৰ শ্ব' চাইতো চবেই ভালেই পায় এতিয়া বিশেষকৈ ধন্যবাদ জনাইছোঁ যে আমাৰ মোৰ মৰমৰ নিমন্ত্ৰণ মৰ্মে আমাৰ মাননীয় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ মৰমৰ মোৰ দাদা বন্ধু আমাৰ ৰামেশ্বৰ তেলী ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী আৰু লগত যিমানবিলাক সাংবাদিক বন্ধু মনোজ কুমাৰ আমাৰ মনোজ কুমাৰ গোস্বামী ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি তাৰপিছত আমাৰ যিমানবিলাক আছে আমাৰ অনুপম হাজৰিকা তাৰপিছত আমাৰ আৰু যিমানবিলাক বন্ধু আছে আটাইবিলাক বন্ধুক মই তেখেতসকলক আমন্ত্ৰণ কৰিছিলোঁ আহিলে আৰু মোৰ আৰু এজন মোৰ খুব শুভাকাংক্ষী মোৰ মেণ্টৰ যাৰ মই হাতত ধৰি অসমীয়া ছবি জগতত কাম কৰিছিলোঁ প্ৰথম কথাত আমাৰ মানৱ সমীৰ ডাঙৰীয়া মাধুৰিমা বাইদেউ আমাৰ জেৰিফা বাইদেউ তাৰপিছত গীতাবলী বাইদেউ আৰু আটাইবোৰ আহিছে আৰু এতিয়া তেখেতসকলে মোক ক'ব কেনেকুৱা পালে কি কথা বন্ধু চিনেমাখন চাই এনেকুৱা লাগিলে খুব অতীতলৈ মনত পৰি গ'ল আৰু আপোনাৰ ক্ল'জ ফ্ৰেণ্ড এজন যাৰ লৈ এতিয়া স্মৃতিৰ মন্থন কৰিব বিচাৰোঁ অকণমান যদি মোৰ এজন বন্ধু আছে তেখেতৰ নাম হ'ল বিতুল আমি ঠিক সেইখিনি সময়ত তাৰ লগত আমি পাৰ কৰিছিলোঁ সময় আৰু সময় পাৰ কৰিছিলোঁ মোৰ কাৰণে যথেষ্ট মাৰো খাইছিলে বেচাৰা মানে মিছ কৰিছোঁ মই বন্ধু আজি এতিয়া আচলতে বন্ধু পোৱাটো খুব দুৰ্লভ বুলি ক'ব লাগিব কাৰণ আজিকালি ইমান কৃত্ৰিমতা আমাৰ আগুৰি গৈছে আমাৰ জীৱনবিলাকত বন্ধু সদায় এটা বন্ধু সদায় এখন এটা বন্ধু সদায় অকৃত্ৰিম ভালপোৱা আজি যেন আমাৰ জীৱনবিলাকবিলাক হেৰাই গৈছে গতিকে পৃথিৱীখন সদায় দুটা বস্তুৰ ওপৰত আমাৰ দৃষ্টি আছে এটা হ'ল বিশ্বাস আৰু আনটো হ'ল বন্ধুত্ব সেই বস্তুটো নাজানো আজিকালি মানুহবিলাক কিয় পাহৰি গৈছে নাজানো চবেই বিচাৰে নিজৰ মনৰ কথা কাৰোবাক ক'বৰ কাৰণে দুটা কথা পাতিবৰ কাৰণে গতিকে চবকে আহ্বান জনাওঁ যে এই ফেক পৃথিৱীখন মই আঁতৰি যিখন সঁচা পৃথিৱীখন বসবাস কৰক জীৱনবোৰ চব প্ৰত্যেকৰ জীৱন ধুনীয়া হৈ যাব